জ্ঞাপন কৰিছোঁ। বিশেষকৈ ইতিমধ্যে আমাৰ আদৰণি সমিতিৰ যুটীয়া সম্পাদকে আপোনালোকক জনাইছে যে আমাৰ মূল আদৰণি সমিতি যিখন তাৰ 35খন উপসমিতি কৰি লৈ বিভিন্ন কাম কাজবিলাক কৰি আছে, কিন্তু বতৰৰ প্ৰতিকূল অৱস্থাৰ কাৰণে কামবিলাক যিমান হ'ব লাগিছিল সিমানখিনি হোৱা নাই। তথাপিতো আজি এতিয়া বতৰ অকণমান ফৰকাল হৈছে আৰু কৰ্মকৰ্তা আগতকৈ এতিয়া দুগুণ উৎসাহেৰে কামত লাগি আছে। গতিকে মাজত এটা দিন যদিও আছে, আমি নিশ্চয় আশা কৰিছোঁ যে অধিৱেশনখন পূৰ্ণাংগ ৰূপত ইয়াতে অনুষ্ঠিত হ'ব আৰু প্ৰধান সম্পাদক আৰু পদাধিকাৰৰ লগত যোগাযোগ হৈছে। আমাৰ লখিমপুৰ জিলাৰ বৰ্তমানৰ সভাপতি আছে, তেখেতে যোগাযোগ কৰিছে পদাধিকাৰৰ লগত, আমি নিজে প্ৰধান সম্পাদকৰ লগত তেখেতে মোক যোগাযোগ কৰিছে আৰু ইয়ালৈ আহি থকা গম পাই তেখেতে এই বাৰ্তাটো প্ৰেৰণ কৰিছে যে অধিৱেশনখন পিছুৱাটো কেতিয়াও সম্ভৱ নহয়, গতিকে অধিৱেশনখন তাতে হ'ব লাগিব। অধিৱেশনখন হ'বৰ কাৰণে যিখিনি ব্যৱস্থা ল'ব লাগে সেই ব্যৱস্থাখিনিৰ কাৰণে লাগিলে জিলা প্ৰশাসন হওক, এছ পি হওক, বা ইয়াতে শিবিৰৰ কাৰণে আমাৰ বিদ্যালয়ৰ মানে যিসকল বিষয়া আছে সেইসকলক লগ ধৰি হ'লেও ইয়াতে অধিৱেশন কৰাৰ কথা নহয়। ইয়াতেই সুকলমে আৰু অহা পৰহি 10 তাৰিখৰ পৰা পুৱাৰ পৰা যি কাৰ্যসূচী আছে সেই কাৰ্যসূচীসমূহ ইয়াত ৰূপায়ণ হ'ব। গতিকে আমি সকলোকে ইয়ালৈ আহিবলৈ আহ্বান জনাইছোঁ আৰু আমাৰ ভকতে সদায় কষ্টৰ ত্যাগৰ মাজেদি সকলো কাম কৰি আহিছে, গতিকে ইয়াত অকণমান হয়তো থকা মেলাত কিবা অসুবিধা পাব পাৰে, খোৱা বোৱাৰ ক্ষেত্ৰত কোনো ধৰণৰ অসুবিধা হ'ব নালাগে, ভোজনালয় সুন্দৰ হৈ আছে, আমাৰ যিটো ৰন্ধনশালা সেইটো সুন্দৰ হৈ আছে, গতিকে সেইবিলাকত দিগদাৰ নহয়। মূল মণ্ডপটো অকণমান তলটো যদিও বোকা হৈ আছে বা অলপ পানীৰ অসুবিধা হৈ আছে, এইখিনি নিশ্চয় আজি ৰ'দ দিলে আৰু কৰ্মকৰ্তাই লাগি আছে তাত সেইখিনি ঠিক হৈ পৰিব আৰু যাতায়াতৰ কাৰণে আমাৰ যিখিনি ব্যৱস্থা বাহিৰত ৰাখিছে গাড়ীবিলাক সেইবিলাক ৰখাত অসুবিধা নহয়, কিন্তু ফিল্ডত গাড়ীখিনি সোমোৱাৰ ক্ষেত্ৰত অকণমান অসুবিধা হ'ব পাৰে। এইখিনি ক্ষেত্ৰত পুলিচ প্ৰশাসনে নিশ্চয় যিখিনি ব্যৱস্থা দিয়ে এই ব্যৱস্থাখিনি যদি তেখেতসকলে পালন কৰে তেতিয়া আমাৰ কোনো ধৰণৰ অসুবিধা নহয় বুলি আমি ভাবিছোঁ। গতিকে প্ৰায় 30ৰ পৰা 40 লাখ ভকত আমাৰ এই সদায় ইয়াত উপস্থিত হয়, গতিকে সেইসকল ভকত ইয়ালৈ আহিব আৰু এইখন একেবাৰে আমাৰ জোনাই জিলাৰ এই চিমেন চাপৰি অঞ্চলৰ চেৰেন পথাৰ ভকতৰ উদুলি মুদুলি হ'ব, ইয়াত এই বৈকুণ্ঠত পৰিণত হ'ব। গতিকে আমি দূৰ দূৰণিৰ পৰা ভকতসকলে এটা বছৰ পাৰ কৰাৰ পিছত পুনৰ যিটো বছৰ আহিবলগীয়া সেই বছৰটোৰ কাৰণে মানে আগ্ৰহেৰে বাট চাই থাকে। এতিয়া সেই দিনটো সমাগত, গতিকে ভকতসকল আমাৰ পিছপৰি কেতিয়াও নাথাকে। যিটো গম পাওঁ তেখেতৰ ভাৱ আছিলে যে বতৰ যদি এনেকুৱাই হৈ থাকে তেতিয়াহ'লে পিছুৱাব পাৰি নেকি, সেই কথাটোৰ কাৰণে তেখেতৰ মনত ভাৱ আছিলে, কিন্তু এইটো মূল সংঘই কেতিয়াও সেইটো স্বীকাৰ কৰি ল'বলৈ অকণমান অসুবিধা হয়, কাৰণ ইয়াত যিখিনি ব্যৱস্থা হৈছে ইয়াত লাইট, মাইক, জেনেৰেটৰ, টেণ্ট বা অন্যান্য খাদ্য সামগ্ৰী যিসকলে আহাৰ দিব সেইবিলাকে চব প্ৰস্তুতি সম্পন্ন কৰিছে, গতিকে এতিয়া যদি পিছুৱাই দিয়া যায় তেতিয়া দূৰ দূৰণিৰ পৰা ভকতসকলৰ অহাৰ ক্ষেত্ৰত আমাৰ বাধা আৰু পৰি যাব, গতিকে সেইটো আমি কেতিয়াও কৰিব নিবিচাৰোঁ। গতিকে সেইটো তেখেতৰ ভাৱ আছিলে যদিও এতিয়া যিটো বতৰৰ প্ৰতিকূল পৰিৱেশৰ পৰা অলপ উন্নত দেখা পাইছোঁ আৰু প্ৰধান আমাৰ বা আমাৰ পদাধিকাৰ বাপৰ লগত যিটো আমাৰ যোগাযোগ হৈছে সেই যোগাযোগৰ মতে তেখেতসকলে আমাৰ 92 সংখ্যক অধিৱেশন ভাগেই আৰু এটা দিনৰ পিছতেই আৰম্ভ, আজিৰ পৰাই গ্ৰন্থমেলাসমূহ মুকলি কৰি দিয়া হৈছেই। আমাৰ এই অধিৱেশনৰ থলীত আমি অসমৰ বিভিন্ন প্ৰান্তৰ ভকত বৈষ্ণৱক আমি চেনেলৰ যোগেদিয়ে ধৰক সকলোকে আমি নিমন্ত্ৰণ জনাইছোঁ। আমাৰ মনুষ্য জীৱনৰ এটাই উদ্দেশ্য, আমি ভগৱন্তক বাদ দি একো কাম কৰিব নোৱাৰোঁ, ভগৱন্তক লগ পোৱাৰ বা ভগৱন্তৰ শ্ৰীচৰণত আমি নিজকে হেঁপাহ পলুৱাই আমি নামত অৰ্পণ হোৱাই আমাৰ মানস, আমি আমাৰ মনুষ্য জীৱনৰ এই মানসেৰে আমি এতিয়া এই ভকতে নামঘৰত নাম লৈ আছে, প্ৰতিখন উপসমিতিয়ে শৰাই এভাগ এভাগ অৰ্পণ কৰি আছে প্ৰতিদিনাই, সেয়েহে আমি ভগৱন্তক আমি প্ৰতিকূল বতৰতো ভগৱন্তলৈ ভগৱন্তৰ শ্ৰীচৰণলৈ আমি সেৱা জনাই আছোঁ, সেৱা ধৰিছোঁ মুঠৰ ওপৰত আমাক ভকত আগমনৰ হেতুকে আমাৰ বতৰটো মুকলি কৰি দিয়ক ভগৱন্তক, আমি ইয়াৰে প্ৰাৰ্থনা জনাইছোঁ। ভকত বৈষ্ণৱে ভাবিব নালাগে যে বানপানীৰ নিচিনা হৈছে বুলি, আমি ধেমাজি জিলাৰ মানুহ হ'লেও আমাৰ এডোখৰত অকণমান বৰষুণ দিলে পানী হ'বই, কিন্তু আমি ব্যৱস্থা কৰি আছোঁ, অকণমান পানী হৈছে যদিও আহিলে দেখিব আমাৰ প্ৰায় কাম আমাৰ অধিৱেশনৰ শেষেই হৈছে, আমি সকলো প্ৰস্তুত ভকতক মানে সেৱা শুশ্ৰূষা কৰিবৰ কাৰণে আদৰিবৰ কাৰণে। আমাৰ ইয়াত ভকত 15 লাখ ভকতৰ আগমন হ'ব বুলি আমি আশা কৰি আছোঁ। আমাৰ 10,00,000 সেৱা বাহিনীয়ে আমাৰ প্ৰস্তুত কৰি ৰাখিছোঁ যাতে ভকতক দুখ নোপোৱাকৈ আমি যিমান পাৰোঁ আপ্ৰাণ চেষ্টাৰে ভকত শুশ্ৰূষা কৰিম বুলি আমি আগ্ৰহী হৈ আছোঁ। সেয়ে